फ्रेंड्स मैं सफिर रहमान और आपनालोके चाइ आछे आइजान्ति यूट्यूब चैनल आइजान्ति यूट्यूब चैनलत आपनालोকক आको एबार स्वागतम जानाइछु बन्धुসকল আজি নিউজৰ অফিচিয়েল ৱেবসাইটত স্টেট ওয়াইজত WBA অৰ্থাৎ ওয়ার্ক বেস এক্টিভিটিছৰ শেডিউল আপলোড কৰি দিছে আপোনালোকে যেটো ষ্টেটত বিলংস কৰে সেই ষ্টেটৰ ওয়ার্ক বেস এক্টিভিটিছৰ শেডিউল আপোনালোকে নিজে চেক কৰিব পাৰিব মই আপোনালোকক স্টেপ বাই স্টেপ দেখুৱাই দিম তাৰ আগতে যদি আপোনালোকৰ ভিডিওটো ভাল লাগে তেতিয়াহলে প্লিজ ভিডিওটোত এটা লাইক কৰিব আৰু D.EL.ED সম্বন্ধীয় যিকোনো তথ্য যিকোনো বাতৰিৰ বাবে মোৰ চেনেলক সাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব লগতে বেল আইকনটো টিপি দিব যাতে D.EL.ED সম্বন্ধীয় যিকোনো বাতৰি আপোনালোকে সকলোৰে আগত নোটিফিকেশনৰ যোগেদি পাই থাকে আৰু যদি আপোনালোকৰ চাকৰি সংক্ৰান্ত বাতৰি লাগে তেতিয়াহলে কমেন্ট বক্সত মই এটা লিংক দি দিছো আপোনালোকে লিংকত ক্লিক কৰি মোৰ চেনেলক সাবস্ক্ৰাইব কৰি দিব সেই চেনেলত আপোনালোকে চাকৰি সংক্ৰান্ত যিকোনো বাতৰি আপোনালোকে নিয়মীয়াভাৱে পাই থাকিব বন্ধুসকল আহক আমি চাই লওঁ কেনেদৰে আপোনালোকে আপোনালোকৰ ওয়ার্ক বেস এক্টিভিটিছ অৰ্থাৎ WBA শেডিউলটো চাব পাৰিব বন্ধুসকল এতিয়া আপোনালোকে চাই আছে নিয়ছৰ অফিচিয়েল ৱেবসাইট আৰু এই অফিচিয়েল ৱেবসাইটৰ লিংকটো মই আপোনালোকক ডেসক্ৰিপচনত আৰু কমেন্ট বক্সত দি দিম আপোনালোকে কমেন্ট বক্সত গৈ লিংকটোত ক্লিক কৰিলে আপোনালোকে নিয়ছৰ অফিচিয়েল ৱেবসাইটত আহিব পাৰিব আৰু নিয়ছৰ অফিচিয়েল ৱেবসাইটত অহাৰ পাছত আপোনালোকে অকণমান ওপৰত স্ক্ৰল কৰিব আৰু স্ক্ৰল কৰাৰ পাছত ইয়াত আপোনালোকে চাব পাৰিছে ইয়াত লিখা আছে ষ্টাডি চেণ্টাৰ কৰ্নাৰ আপোনালোকে নিশ্চয় চাব পাৰিছে ইয়াত লিখা আছে ষ্টাডি চেণ্টাৰ কৰ্নাৰ তো আপোনালোকে সিম্পলি কি কৰিব এই ষ্টাডি চেণ্টাৰ কৰ্নাৰটোত ক্লিক কৰি দিব আৰু ইয়াত ক্লিক কৰাৰ পাছত আপোনালোকৰ সন্মুখত আন এটা পেজ ওপেন হৈ আহিব আৰু ইয়াত আপোনালোকে অকণমান ওপৰত স্ক্ৰল কৰিলে ইয়াত চাব পাৰিব ইউনিফৰ্ম WBA শেডিউল ষ্টেট ওয়াইজ আপোনালোকে ইয়াত চাব পাৰিছে লাইনটো আৰু তাৰ তলতে ইয়াত চাওক তিনিটা ষ্টেটৰ নাম দিয়া আছে ৰাজস্থান অন্ধ্ৰ প্ৰদেশ আৰু সিকিম তো এতিয়ালৈকে জাস্ট নিউজৰ অফিচিয়েল ৱেবসাইটত এই তিনিটা ষ্টেটৰ নাম ইয়াত উল্লেখ কৰি দিছে বাকিবিলাক এতিয়ালৈকে আপলোড কৰা নাই যদি আপলোড কৰে আপোনালোকে লিংকত ক্লিক কৰি লৈ পালে জাস্ট চেক কৰি চাব 2-3 ঘণ্টামান পিছে আপোনালোকে চেক কৰিলে আপোনালোকৰ ষ্টেটৰ নাম যেতিয়া ইয়াত আহি পাব তেতিয়া আপোনালোকে ষ্টেটৰ যেটো নাম দিব ইয়াত সেই নামটোত ক্লিক কৰি লৈ পালে আপোনালোকে আপোনালোকৰ WBA শেডিউলটো আপোনালোকে চাই ল'ব পাৰিব তো বন্ধুসকল আজিৰ ভিডিওটোত এইখিনিলৈকে তো যদি ভিডিওটো ভাল লাগিছে প্লিজ লাইক কৰি দিব এটা তো বন্ধুসকল আকৌ এটা নতুন ভিডিওৰ সৈতে আপোনালোকৰ লগত পুনৰ লগ পোৱাৰ আশাৰে ইয়াতে বিদায় লৈছো থ্যাংক ইউ ফৰ ওয়াচিং থ্যাংক ইউ ভেৰি মাচ জয় অসম